নিত জীৱন উপভোগ কৰালৈ স্বাগতম। আজি মোক যোগদান কৰাৰ বাবে ধন্যবাদ। আজি আমি তোমাৰ ঈশ্বৰৰ লগত থকা সম্বন্ধটোৰ বিষয়ে কথা পাতিব বিচাৰোঁ আৰু এইটো এটা তোমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সম্বন্ধ আৰু মই বিশ্বাস কৰোঁ আমি সকলোৱে আমাৰ ঈশ্বৰৰ লগত থকা সম্বন্ধটোক লৈ চিন্তিত হ'ব লাগে। গতিকে এতিয়া এই বাৰ্তাটোৰ বাবে আমাৰ লগত থকা যিটো ভাৰ্জিনিয়া হামটনত শিকোৱা হৈছিল। আজি ৰাতিৰ মোৰ বাৰ্তাটোৰ শিৰোনামা হ'ল চিন্তিত হোৱাৰ এয়াই সময়। মই বহু বছৰ ধৰি খ্ৰীষ্টিয়ান আছিলোঁ, গীৰ্জালৈ গৈছিলোঁ আৰু গীৰ্জা সম্বন্ধীয় কামবোৰ কৰিছিলোঁ, কিন্তু মই মোৰ ঈশ্বৰৰ লগত থকা সম্বন্ধটোক লৈ চিন্তিত নাছিলোঁ। কিছুমান নিয়মৰ মাজেৰে মই গৈছিলোঁ যি মোক শিকোৱা হৈছিলে আৰু মই নিয়ম মানি চলিছিলোঁ যিবোৰ মোক শিকোৱা হৈছিলে। সামাজিকভাৱে যি শুদ্ধ মই সেয়া কৰিছিলোঁ আৰু মই এক প্ৰকাৰে ঈশ্বৰৰ লগত এটা সম্বন্ধত আছিলোঁ। মই বিশ্বাস কৰোঁ যে মোৰ আকৌ জন্ম হৈছে। মই সঁচাকৈ বিশ্বাস কৰিছিলোঁ যে যীশুৱে মোৰ বাবে মৰিছিল আৰু বুজি পাইছিলোঁ যে মই নিজ কৰ্মৰ দ্বাৰা স্বৰ্গত যাব নোৱাৰোঁ। মই প্ৰাৰ্থনা কৰিছিলোঁ, সদায় বাইবেল অলপ অংশ পঢ়িছিলোঁ, কিন্তু মই বাইবেল পঢ়া নাছিলোঁ যে মই ইয়াৰ পৰা কিবা পাম। কিন্তু মই ইয়াক এটা নিয়ম হিচাপে কৰিছিলোঁ যেতিয়া মই কওঁ যে মই চিন্তিত নাছিলোঁ। সেইটোৰ দ্বাৰা মই বুজাওঁ যে মই যিকোনো বস্তু ত্যাগ কৰিবলৈ বা এৰি দিবলৈ ইচ্ছুক নাছিলোঁ ঈশ্বৰৰ সৈতে লগত যাবলৈ। তোমালোক সকলোকে খুব উৎকণ্ঠিত যেন লাগিছে, আমিন। মই প্ৰথম পিতৰ 5:8 আৰম্ভ কৰিব বিচাৰোঁ। ই কয় সমতাত থকা, আৰু বিস্তাৰিত বাইবেলে কয় সংযত, যাৰ অৰ্থ হ'ল শৃংখলাবদ্ধ, মনেৰে নম্ৰ, যাৰ অৰ্থ হ'ল চিন্তিত, সতৰ্ক, যাৰ অৰ্থ হ'ল সুনিশ্চিত, আৰু সতৰ্ক যাৰ মানে হ'ল সাৱধান সকলো সময়তে, এবাৰ কেতিয়াবা নহয়, এবাৰ বা দুবাৰ নহয়, সকলো সময়তে, কিমান দিন, যিমান দিনলৈ তুমি উশাহ ল'বা। গুজৰি থকা সিংহৰ দৰে তোমালোকৰ শত্ৰু ছয়তানে কাক কেনেকৈ গ্ৰাস কৰিব পাৰিব তাৰ উপায় বিচাৰি ফুৰিছে। আৰু তুমি বুজি পাব লাগিব যে ঈশ্বৰৰ তোমাৰ জীৱনৰ বাবে এটা পৰিকল্পনা আছে, কিন্তু তেনেকৈ ছয়তানৰো আছে। আমি ঈশ্বৰৰ ফালে আছোঁ আৰু আমি নিশ্চিত হ'ব লাগে যে আমি ব্যক্তিগতভাৱে ঈশ্বৰক শুনি আছোঁ। আমি পবিত্ৰ আত্মাৰ পৰা শুধৰণি গ্ৰহণ কৰি আছোঁ। আমি ঈশ্বৰৰ পৰা সংশোধন পাই আছোঁ যেতিয়া আমি জানো যে ঈশ্বৰে কিবা এটা মঞ্জুৰ নকৰে। তেওঁ আমাক সলনি হ'বলৈ কওঁতে 6 মাহ নলগায়, কিন্তু আমি খুব চিন্তিত। আমাক বহুতো ঈশ্বৰৰ ভক্তিমূলক ভয় লাগে। ঈশ্বৰক ভুল ধৰণে ভয় কৰিব নালাগে, কিন্তু আমি বুজি পাব নালাগে যে যীশু উভতি আহি আছে আৰু আমি ঈশ্বৰৰ সন্মুখত থিয় হ'ম আৰু আমি আমাৰ জীৱনৰ বাবে এটা হিচাপ দিম যে আমি সেইটোৰ সৈতে কি কৰিলোঁ। আমাৰ সম্ভাৰবোৰ, আমাৰ উপহাৰবোৰ, আমাৰ বুদ্ধিবোৰ আৰু আমাৰ সময়বোৰ, আৰু তুমি এইটোৰ বাবে সাজু হ'বলৈ বেছি দেৰিলৈ অপেক্ষা কৰিব নোৱাৰা। মই সদায় কওঁ সাজু হয় বা নহয় এয়া তেওঁ আহে, আমিন। মই আমি জোৱেলৰ অধ্যায়লৈ যোৱাটো বিচাৰোঁ কাৰণ সেয়া হ'ল ধৰ্মবাণী যিটো মই নিজে পঢ়ি আছিলোঁ যেতিয়া মই শিক্ষণ ক্ৰমবোৰ একেলগ কৰাৰ সিদ্ধান্ত লৈছিলোঁ। বহু সময়ত যেতিয়া মই মোৰ নিজৰ বাইবেল অধ্যয়ন কৰি থাকোঁ, ঈশ্বৰে মোৰ অন্তৰত কিবা এটা সোমোৱাই দিয়ে আৰু মই জানো এইটো কিবা এটা যিটোৰ পৰা মই বহু শিক্ষণ পাব পাৰোঁ, কাৰণ মই ভাবোঁ যেন ই এটা সাময়িক শব্দ। আৰু জোৱেলৰ অধ্যায় 2:1, তোমালোকে চিয়োনত শিঙা বজোৱা, মোৰ পবিত্ৰ পৰ্বতখনত সতৰ্ক ধ্বনি কৰা দেশ নিবাসী সকলোৱে কঁপক, কিয়নো যীহোৱাৰ দিন আহিছে, সেয়ে ওচৰ পাইছেহি। সকলোৱে কোৱা, যীশুৱে উভতি আহি আছে, আৰু মই চিন্তিত হ'ব লাগে, আৰু মই সাজু হ'ব লাগে। তেওঁ কিহৰ বাবে আহি আছে? এটা দাগবিহীন, কলংকহীন আৰু সুতুৰা নপৰা গীৰ্জাৰ বাবে, আমিন। জোৱেলৰ অধ্যায় 2:12-13, সেইবাবে এতিয়াও প্ৰভুৱে কয়, তোমাৰ সম্পূৰ্ণ অন্তৰেৰে মোৰ ফালে আহি থাকা উপবাস কৰি, এইটোৰ বিষয়ে কোনে কথা পাতিব নিবিচাৰে নহয় জানো,
উচুপি আৰু বিলাপ কৰি যেতিয়ালৈ প্ৰত্যেকটো বাধা আঁতৰ নহয়, তুমি সেইটো দেখিছানে, আৰু ভগ্ন সম্বন্ধটো পুনৰুদ্ধাৰ নহয়। মই এজনী ছোৱালীৰ সৈতে কথা পাতি আছিলোঁ যিয়ে এতিয়া মোৰ লগত যাত্ৰা কৰে আৰু মোৰ বাবে কাম কৰে, আৰু তাইৰ স্থানটোৱে তাইক এনেকুৱা এটা স্থান দিলে য'ত তাই মোৰ কাষত থাকে আৰু মোৰ পৰিয়ালৰ কাষত থাকে। আৰু তাই কৈছিলে, আপোনাৰ কাষত থাকি আৰু আপোনাৰ পৰিয়ালত থাকি আৰু সেই পৰিৱেশটোত থকাটোৱে মোক আধ্যাত্মিকভাৱে বৃদ্ধি হ'বলৈ খুব সহায় কৰিলে। আৰু যেতিয়া তাই সেইটো কৈছিলে, মই ভাবিছিলোঁ বহুতো মানুহেই ঈশ্বৰৰ সৈতে সিহঁতৰ খোজটোত বাধাগ্ৰস্ত, কাৰণ সিহঁতে ভুল মানুহৰ সৈতে উঠা বহা কৰে। মই বিশ্বাস কৰোঁ মোৰ সম্পূৰ্ণ অন্তৰেৰে যে কিছুমান মানুহ আছে যি আজি এইটো শুনা দৰকাৰ, কিছুমান মানুহ আছে যাৰ পৰা তুমি আঁতৰিব নোৱাৰা, গতিকে ঘৰলৈ নাযাবা আৰু তোমাৰ প্ৰতিবাদনিক কোৱা জয়চে মোক তোমাৰ পৰা আঁতৰাই আছে। আমি আৰু আগলৈ যোৱাৰ আগত মই সেই কথাটো স্পষ্ট কৰিব বিচাৰোঁ। কিন্তু কিছুমান বন্ধু আছে যি আমি বাছনি কৰোঁ, মানুহবোৰ যাৰ কাষত আমি থাকিব বিচাৰোঁ। তোমালোকৰ কিছুমান এনেকুৱা এটা পৰিৱেশত থাকা য'ত তুমি একো কৰিব নোৱাৰা, তুমি এনেকুৱা এটা পৰিৱেশত থাকা যিটো কঠিন আৰু কেতিয়াবা তোমাৰ বাবে সুখক হৈ পৰে, আৰু তুমি হয়তো সেইটোৰ বিষয়ে একো কৰিব নোৱাৰা, কিন্তু তুমি সেইটোৰ বিষয়ে কিবা এটা কৰিব পাৰিবা যিটো তুমি খাবলৈ বাছনি কৰা, বা যাৰ লগত তুমি বন্ধুত্ব কৰিবলৈ বাছনি কৰা, যাক তুমি নিজক আমোদ প্ৰমোদ দিবলৈ বাছনি কৰা। আমিন, যিহৰ বাবেই নহওক আজি ৰাতি এইটো যিকোনো কাৰোবাৰ বাবে প্ৰয়োজনীয়। মই ইয়াক আকৌ ক'ম, তোমালোকৰ কিছুমানৰ তোমালোকৰ আধ্যাত্মিক বৃদ্ধিটোৰ ক্ষেত্ৰত তুমি তোমাৰ জীৱনত পোৱা কিছুমান বাধাৰ কাৰণ হ'ল তোমালোকে এটা ভুল পৰিৱেশত আছা, ভুল মানুহৰ লগত ঘূৰা পকা কৰা, আৰু তুমি আচৰিত হ'বা কি হ'ব যদি তুমি এনেকৈ ক'বলৈ যথেষ্ট চিন্তিত হ'বা, মই কিছুমান নতুন বন্ধু পালোঁ। এতিয়া ছয়তানে ক'ব, বাৰু তুমি অকলশৰীয়া হ'বা, কিন্তু মই অন্ততঃ এনেকুৱা মানুহৰ ওচৰত নাথাকোঁ যিয়ে সকলো সময়তে মোৰ পৰা জীৱনটো সহি আছে। গতিকে তাৰ পাছত লগতে তুমি এইটোও বুজি পাব লাগিব যে যি বস্তুৱে তুমি এৰি দিয়া, তুমি তোমাৰ ঈশ্বৰৰ লগত থকা সম্বন্ধটোক আৰু বেছি ভাল কৰিবৰ বাবে, বা তেওঁৰ লগত তুমি ঘনিষ্ঠ হ'বৰ বাবে, বা তেওঁক মানি চলিবৰ বাবে তুমি যিয়ে ত্যাগ কৰা তাতকৈ বহুত বেছি তুমি উভতাই পাবা। আনকি এজন বন্ধুৰ পৰাও আঁতৰি আহিবলৈ তুমি বাছনি কৰা, কাৰণ তুমি জানা যে সিহঁতে তোমাৰ জীৱনটো বিষময় কৰিছে, আৰু এইটো এটা বীজ হ'ব পাৰে যি তুমি সিঁচা। আৰু ঈশ্বৰে তোমাৰ জীৱনত বহুতো অপূৰ্ব সম্বন্ধৰ শস্য চপাই দিব, ই একৰাজিতে নহ'ব পাৰে। খ্ৰীষ্টিয়ানসকলৰ বাবে এইটো অন্য এটা ডাঙৰ কথা। বাইবেলে কয় যিমান দিনলৈ পৃথিৱীখন বাকী থাকিব তাত শস্য, সময় আৰু বীজ থাকিব, কিন্তু আহা ইয়াক অলপ বেলেগকৈ চাওঁ। যিমান দিনলৈ পৃথিৱীখন থাকিব বীজ, সময় আৰু তুমি যদি এৰি নিদিয়া শস্যও থাকিব। আমিন, বাইবেলে কিছুমান সময়ৰ বিষয়ে কয় যেতিয়া আমি দীঘলীয়া ভুক্তভোগী হ'ব লাগিব, আৰু আমি সেই শব্দটো শুদ্ধকৈ নকওঁ, আমি এইটোক বেলেগ ধৰণে কোৱা দৰকাৰ, দীঘলীয়া ভুক্তভোগী। এইটো দীঘলীয়া ভুক্তভোগী নহয়, এই শব্দটোৰ অৰ্থ এয়াই, দীঘল কষ্ট, দীঘল চুটি নহয় দীঘল। এতিয়া ঈশ্বৰে তোমাক কেতিয়াও তুমি সহ্য কৰিব পৰাতকৈ বেছি তোৰ মাজেৰে পাৰ হ'বলৈ যাবলৈ অনুমতি নিদিয়ে। সকলো কথাৰ বাবে সদায় এটা কাৰণ থাকে, আৰু মোক কিবা এটা ক'ব দিয়া, মই মণ্ডলীত বহুতো অকলশৰীয়া বছৰ পাৰ কৰিছিলোঁ। যেতিয়া মই মোৰ নিজৰ মণ্ডলী আৰম্ভ কৰিবৰ বাবে ছেণ্ট লুইছত থকা গীৰ্জাটোৰ চাকৰিটোৰ পৰা আঁতৰি আহিছিলোঁ, যদিও ই মোক মোৰ জীৱনত এটা অপূৰ্ব সময়লৈ আদৰণি জনাইছিল আৰু মোৰ ভাগ্যৰ সম্পূৰ্ণতাৰ ফালে আদৰণি জনাইছিল, কি হ'বলগীয়া আছিল সেইটোৰ বিষয়ে
হয়তো মই যিমান জানিছিলোঁ তাতকৈ বেছি ছয়তানটোৱে গম পাইছিল আৰু মোৰ লগত প্ৰত্যেকটো কথাৰ বাবে সি কাজিয়া কৰিছিল। যেনে বেলেগ মানুহৰ পৰা বিচাৰ, বেলেগ মানুহৰ পৰা অগ্ৰাহ্যতা, মোৰ বিষয়ে এনেকুৱা কথা কৈছিলে যিবোৰ সঁচা নাছিল, বা বন্ধুবোৰক হেৰুৱাটো, আৰু যদি মানুহে বিচৰা মতে তুমি কামবোৰ নকৰা যি সিহঁতে তুমি কৰাটো বিচাৰে, তেতিয়া বহু সময়ত সিহঁতে কোনো কথাতে জড়িত হ'ব নিবিচাৰে আৰু সেয়া বন্ধু হ'ব নোৱাৰে। সেয়া হ'ল এজন দমন কৰোতা আৰু এজন নিয়ন্ত্ৰক, আৰু তোমাৰ জীৱনৰ বাবে ঈশ্বৰ ইচ্ছা নহয়। ঈশ্বৰে তোমাক এজন ঈশ্বৰ সন্তুষ্টিদায়ক হোৱাটো বিচাৰে, মানুহক সন্তুষ্টিদাতা নহয়। মই এই মণ্ডলীখনৰ আৰম্ভণিৰ বছৰবোৰত বহুতো নিসংগতাৰ মাজেৰে পাৰ হৈছিলোঁ। টপা চকাৰে সৈতে এখন ভেনত গোটেই ঠাইবোৰ ঘূৰিছিলোঁ। ভাল হোটেলত থাকিবলৈ পইচা নাছিলে আৰু কেতিয়াবা কোনো হোটেলো নাছিলে, আৰু মই ঠাইবোৰত হাজাৰখন সভা কৰিছিলোঁ, আৰু সেইবোৰ নিশ্চয় আজিৰখনৰ দৰে নাছিলে। সৰু সৰু ভোজ দিয়া কেন্দ্ৰবোৰ য'ত মই যাব লাগিব আৰু পকাৰ পৰা মুৰ্গীৰ ঠেংবোৰ চাফা কৰিব লাগিব মই সভাখনৰ কৰিব পৰাৰ আগত, আৰু দেৱে সকলো বস্তু গোটাই লৈ আৰু ঠিক কৰি লৈ আৰু বঢ়িয়াকৈ ইয়াক কঢ়িয়াব। আৰু বহুতো মানুহে কয়, বা এই জয়স মাৰ ক'ৰ পৰা আহিছিলে? বাৰু মই ক'ৰবাত আছিলোঁ, কোনেও চিন্তা কৰা নাছিলে এইটো ক'ত আছিলে, কিন্তু মই তোমাক ক'ব পাৰোঁ মই ক'ত আছিলোঁ, আৰু তোমালোকৰ বহুতে মোৰ লগত তাত থাকিব নিবিচাৰিলাহেঁতেন, কিন্তু মই ক'ৰবাত ঈশ্বৰৰ প্ৰতি বিশ্বাসী হৈ দীঘলীয়া ভুক্তভোগী হৈ আৰু মই যিমানখিনি জানিছিলোঁ সিমান ভালকৈ তেওঁৰ সেৱা কৰিছিলোঁ। সেই বছৰবোৰ মোৰ বাবে কঠিন আছিলে আৰু মই অকলশৰীয়া আছিলোঁ। যেতিয়া তুমি সকলো সময়তে ভ্ৰমণ কৰা, তুমি একেধৰণৰ সম্বন্ধবোৰ কৰিব নালাগে যিটো তুমি ঘৰত থাকোঁতে কৰা। কিন্তু এতিয়া মই পিছলৈ চাওঁ আৰু সেই বছৰবোৰ মোৰ জীৱনৰ মহান বছৰ আছিলে। আৰু তুমি জানা কিয়, তোমাৰ লগত যদি এজাক মানুহ নাথাকে তুমি তেতিয়াহে আচলতে ঈশ্বৰক জানা। বছৰ ধৰি মোক সেয়াই দৰকাৰ হৈছিলে যিবোৰ আগতে আছিলে। ঈশ্বৰৰ সৈতে থকা মোৰ সেই খোজটোত মোক সেই গভীৰতাটোৰ দৰকাৰ হৈছিলে। মোক সহায় কৰিবৰ বাবে মোক এজাক মানুহৰ দৰকাৰ হোৱা নাছিল। মোক লগা সকলোবোৰ বস্তুৰ বাবে মই ঈশ্বৰৰ ওচৰলৈ যোৱাটো দৰকাৰ আছিলে। আমিন। সেইকেইটামান গধূলি নিজৰ লগত কটাবৰ বাবে ভয় নকৰিবা। পাৰ্টিত তোমাক কোনোবাই নমতাৰ বাবে ভয় নাখাবা, দলটোৰ পৰা আঁতৰি অহাৰ বাবে ভয় নাখাবা, আৰু নিজৰ বন্ধু নিজে বনাই ঘূৰি নুফুৰিবা, আৰু স্বৰ্গীয় যোগাযোগৰ বাবে ঈশ্বৰক খোজা। মানুহ এজনক বাহিৰৰ চেহেৰাটো চাই বিচাৰ নকৰিবা, কাৰণ কিছুমান মহান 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 মানুহ আছে, যদি তুমি সঁচাকৈয়ে সিহঁতৰ অন্তৰখন চাবলৈ সময় উলিওৱা। আমিন। জোৱেল দুইবাৰ আকৌ, সেইবাবে এতিয়াও প্ৰভুৱে কয় তোমাৰ সম্পূৰ্ণ অন্তৰেৰে উপবাসে থাকি মোৰ ফালে চোৱা, আৰু মোৰ ফালে আহি থাকা। আমি উপবাসৰ বিষয়ে অলপমান ক'ম, কিন্তু মই সহজভাৱে ক'ব বিচাৰোঁ উপবাসটো এটা বিভিন্ন ধৰণৰ বেলেগ কথা হ'ব পাৰে। বাণীৰ সঁচা অৰ্থমতে উপবাস মানে হ'ল আহাৰ ত্যাগ কৰা। তুমি আংশিকভাৱে উপবাস কৰিব পাৰা বা সম্পূৰ্ণ কৰিব পাৰা, কিন্তু তুমি টিভি লঘোণ দিব পাৰা আৰু তুমি বজাৰ কৰা লঘোণ দিব পাৰা, তুমি উত্তেজিত কথোপকথনবোৰ লঘোণ দিব পাৰা, বিভিন্ন ধৰণৰ বস্তু আছে যি তুমি লঘোণ দিব পাৰা, এইটো দেখুৱাবৰ বাবে যে তুমি এটা সময় পাবা যেতিয়া তুমি ঈশ্বৰৰ লগত প্ৰতিশ্ৰুতিবদ্ধ হৈ থাকিবা। আৰু আচলতে মই এতিয়া এটা 30-দিনীয়া উপবাসৰ বিষয়ে ভাবি আছোঁ, যিটো মই টিভি নোচোৱাৰ বিষয়ে আছিলে, আৰু এইটো এটা প্ৰত্যাহ্বান আছিলে, কাৰণ মোৰ পতিয়ে নিজৰ লগত ব্যস্ত হৈ আছিলে আৰু মই বেডৰুমত প্ৰাৰ্থনা কৰি অধ্যয়ন কৰি বা পঢ়ি নিজকে বন্ধ কৰি লৈছিলোঁ। কিন্তু তাত একেবাৰে শেষৰ দিনা, আৰু এইটো ধৰা 14 বছৰ আগৰ কথা, তাৰ একেবাৰে শেষৰ দিনা ঈশ্বৰৰ আত্মাটো মোৰ ওচৰলৈ উৰি আহিছিলে আৰু মই উচুপিবলৈ আৰু কান্দিবলৈ আৰম্ভ কৰিছিলোঁ, আৰু মোক সহায় কৰিবৰ বাবে বেছি মানুহ দিবলৈ ঈশ্বৰক শিক্ষা কৰিছিলোঁ, আৰু এইটো ঈশ্বৰৰ এটা সঁচা চলন আছিলে। ঈশ্বৰে মোৰ লগত কথা পাতিছিলে আৰু মোক ক'লে, মই তুমি সাজু হ'বৰ বাবে এবছৰ লোৱাটো বিচাৰোঁ, তাৰপাছত মই তোমাক এনেকুৱা এটা স্থানত ৰাখিম য'ত তুমি বহুতো মানুহক সহায় কৰিব পাৰিবা। যিহেতু ঈশ্বৰ মোৰ সাক্ষী, মোৰ ছোৱালীয়ে চিনিব পাৰে, কাৰণ তাইও একেধৰণে মোৰ লগত এইটোৰ মাজেৰে পাৰ হৈছিলে। সেই দিনটোৰ এদিন পিছত যেতিয়া মই টেলিভিশ্যনত ওলাইছিলোঁ আৰু বহু সময়ত মানুহে ঈশ্বৰে কিবা এটা কৰাটো বিচাৰে,
কিন্তু সদায় বিচাৰে জানো। সেইটো সদায় বিচাৰেনে? সিহঁতে সিহঁতৰ তাত ঈশ্বৰক কাম কৰিব দিবৰ বাবে মূল্য ভৰিবলৈ যথেষ্ট চিন্তিত হয়নে? যিটো তুমি কৰা দৰকাৰ, ঈশ্বৰে আমাৰ বাবে বহুতো বস্তু সাজু কৰি থয়, কিন্তু তেওঁ আমাক বস্তুটোৰ বাবে সাজু কৰাব লাগিব যিটো আমাৰ বাবে ৰাখিছে। তোমালোকৰ কিছুমানে বেছি উন্নতিৰ বাবে প্ৰাৰ্থনা কৰি আছা, তুমি এটা বেছি ভাল চাকৰিৰ বাবে প্ৰাৰ্থনা কৰিছা, তুমি বস্তুবোৰৰ বাবে প্ৰাৰ্থনা কৰি আছা যিবোৰ ঈশ্বৰে তোমাৰ বাবে থকাটো বিচাৰে। কিন্তু তোমাৰ হয়তো তথাপিও নিচতা, স্বাৰ্থপৰতা আৰু এটা বেয়া মনোবৃত্তি আৰু তেনেকুৱা ধৰণৰ বস্তু আছে যিটো লেনদেন কৰা দৰকাৰ। আচলতে সত্যটো হ'ল, যদি ঈশ্বৰে তোমাক শাৰীৰিকভাৱে বেছিকৈ আশীৰ্বাদ দিছিলে, ই তোমাক মাত্ৰ বেছি মানসিক কৰিব, আৰু তেওঁ সেইটো তেতিয়ালৈ নকৰে যেতিয়ালৈকে আমি আমাৰ মাজত তেওঁক প্ৰথমে আধ্যাত্মিক কামটো কৰিবলৈ নিদিওঁ যিটো কৰা দৰকাৰ। আৰু তৃতীয় যোহন 2:1 কয়, প্ৰিয়সকল, তোমাৰ জীৱাত্মা যেনে কুশল প্ৰাপ্ত তেনেকুৱা সকলো বিষয়তে তোমাৰ কুশল আৰু স্বাস্থ্য হওক। আৰু এইটোৱে মোৰ প্ৰাৰ্থনা, তোমাৰ আত্মাটো হ'ল তোমাৰ মন, তোমাৰ ইচ্ছা আৰু তোমাৰ আবেগ। সেই ইচ্ছাৰে কয় যেতিয়া তুমি শুদ্ধ চিন্তা কৰিব আৰু শুদ্ধ ক'বলৈ আৰু শুদ্ধ কাম কৰিবলৈ আৰম্ভ কৰিবা, আৰু তুমি তিক্ততা, অসন্তোষ আৰু ক্ষমাশীলতাক পোষণ দি নাথাকা, তুমি স্পৰ্শনীয় আৰু মিলিবলৈ কঠিন নোহোৱা। বাৰু তোমালোক সকলোৱে আজি ঘৰত আছানে? এইটো সঁচাই ন্যায় নহ'ব মানুহে যদি কেৱল ঈশ্বৰৰ প্ৰতিজ্ঞাবোৰৰ বিষয়ে আমাক কয় আৰু এই প্ৰতিজ্ঞাবোৰৰ চৰ্তবোৰৰ বিষয়ে আমাক নকয়। আৰু এয়া হ'ল পৰিত্ৰাণ, চৰ্তহীন হৈ আহে আৰু সম্পূৰ্ণ বিশ্বাসেৰে আহে। আৰু তুমি ঈশ্বৰক বিশ্বাস কৰা, তুমি বাণীবোৰ বিশ্বাস কৰা যে যীশুৱে তোমাৰ বাবে মৰিলে, তুমি নিজকে বচাব নোৱাৰা, তুমি তোমাৰ পাপবোৰৰ মূল্য ভৰিব নোৱাৰা, তুমি যীশুক গ্ৰহণ কৰা, তুমি তোমাৰ পাপবোৰ তেওঁক ক্ষমা কৰিব কোৱা, তেওঁ তোমাৰ অন্তৰত আহে, তোমাৰ নামটো ভদ্ৰ মানুহৰ জীৱনৰ কিতাপত লিখা আছে, আৰু লগে লগে তুমি খ্ৰীষ্টৰ লগত সমবেত উত্তৰাধিকাৰী হৈ পৰা, আৰু তাত এটা পূৰ্বপুৰুষৰ সম্পত্তি আছে যিটো ইতিমধ্যে তোমাৰ বাবে আছে, যিটো তোমাৰ বাবে ৰখি আছে, কিন্তু ইয়াত ক'ৰবাত এইটো আছে, তাত আছে, যাক আমি প্ৰতিশ্ৰুতিবদ্ধ মাটি বুলি কওঁ। যেতিয়া ইজৰাইলীসকলে ইজিপ্তৰ পৰা ওলাই আহিছিলে, এইটো কাৰোবাৰ সমকক্ষ হ'লহেঁতেন যাৰ আকৌ জন্ম হৈছে, আৰু সিহঁতে প্ৰতিশ্ৰুতিবদ্ধ ভূমিখনলৈ আগবাঢ়িছিল। সিহঁতে 40 বছৰ সেই জংঘলত ঘূৰিছিল 11 দিনীয়া যাত্ৰাটো কৰিবৰ বাবে। তুমি কিমান দিন বাচি আছিলা আৰু তুমি এতিয়াও সেই মুখ্য পাহাৰটোৰ ফালে ঘূৰি আছা যাৰ কাষে কাষে তুমি 20 বছৰ ধৰি ঘূৰি আছা। এতিয়া তুমি তোমাৰ পতিয়ে তোমাক কোৱা কথা এটাৰ বাবে লাগি আছা নেকি যিটো তুমি বেয়া পোৱা? এতিয়াও তুমি তোমাৰ আধা সপ্তাহ ভাবি থকা কথা আছে, মোৰ কি হ'ব, মোৰ কি হ'ব, মোৰ কি হ'ব, এতিয়াও কৰ দি থকা নাই। বাৰু ভগ্নী, মই ধাৰৰ পৰা ওলাব লাগিব। তুমি ধাৰৰ পৰা ওলাব নোৱাৰা যদি তুমি দান দিয়া আৰম্ভ নকৰা। এতিয়াও সকলো সময়তে খং উঠি থাকে যেতিয়া কামবোৰ তোমাৰ মতে নহয়, এতিয়াও পৰচৰ্চা কৰি আছা, এতিয়াও বিচাৰ কৰি আছা, সকলোৰে বিষয়ে সকলো কথাতে এতিয়াও মতামত দি আছা, আৰু কেতিয়াও বুজি নাপালা যে কোনেও তোমাৰ মতামত নিবিচাৰে, কোনেও তোমাৰ চিন্তা নকৰে। আৰু বাইবেলে কয় ইয়াক নিজৰ লগত ৰাখা। এতিয়াও কোনো শান্তি নাই, কোনো আনন্দ নাই, এদিন বেয়া মনোৱস্থা, পিছদিনা ভাল মনোৱস্থা, এদিন ভাল, এদিন বেয়া, আকৌ বেয়া, তোমাৰ পৰিস্থিতিৰ খেলিমেলি, জংঘলৰ আশে পাশে বিচৰণ কৰি আছা, কিয় ঈশ্বৰ কিয়, কেতিয়া ঈশ্বৰ কেতিয়া, মই বুজি নাপাওঁ ঈশ্বৰ, মই প্ৰতিজ্ঞাবোৰ দাবী কৰি আছো, মই মাত্ৰ বুজি নাপাওঁ ঈশ্বৰ, তোমাৰ বাণীয়ে কয় তুমি মোক আশীৰ্বাদ দিব বিচাৰ, কিন্তু মই বুজি নাপাওঁ। জোৱেল পঢ়ি আছো, জোৱেল 2:13, তোমালোকৰ বস্ত্ৰ নিচিৰি মনহে চিৰা। এতিয়া চোৱা, সেই দিনবোৰলৈ উভতি যোৱা যেতিয়া সিহঁতে কিবা এটাক লৈ দুখ কৰি আছিল, সিহঁতে সিহঁতৰ কাপোৰ ফালিব, এইটো এটা বাহিৰা বস্তু যিটো এটা অন্তৰৰ অৱস্থাক প্ৰকাশ কৰিবলগীয়া হৈছিলে। আৰু তেওঁ কয় আৰু তোমালোকে তোমালোকৰ বস্ত্ৰ নিচিৰি মনহে চিৰা, আমিন, আৰু তোমালোকে তোমালোকৰ বস্ত্ৰ নিচিৰি মন হেচিৰি তোমালোকৰ ঈশ্বৰ যি হোৱালৈ ঘূৰা, কিয়নো তেওঁ কৃপাময় আৰু স্নেহময়, ক্ৰোধত ধীৰ আৰু দয়াত মহান।
আমি কিয় ঈশ্বৰৰ ফলীয়া নহওঁ? তেওঁ ইমান ভাল। ঈশ্বৰে কাকো খং নকৰে। আমি যিমান পাৰোঁ সিমান আটাইতকৈ ভাল হ'বৰ বাবে তেওঁ মাত্ৰ আমাক সহায় কৰিব বিচাৰে। ঈশ্বৰে তোমাক কঠিন কাম কৰিব নিদিয়ে যাতে তেওঁ তোমাৰ পিছফালে থিয় হ'ব পাৰে আৰু হাঁহিব পাৰে। তেওঁ তোমাক এনেকুৱা কাম কৰিব দিয়ে যিটো তেওঁ জানে যে শেষত ই তোমাৰ বাবে ভাল কাম কৰিব। আৰু এইটো চোৱা, আৰু তেওঁ অমংগলৰ পৰা নিজক ঘূৰাওঁতা যেতিয়া তেওঁৰ চৰ্তবোৰ পূৰণ হয়। মোক তাৰ পৰা ওলাই আহিব নিদিবা। আৰু আমাৰ নাম ভদ্ৰ মানুহৰ জীৱনৰ কিতাপত লিখা থকাটো গুৰুতৰভাৱে যীশুৰ তেজৰ ওপৰত, বিশ্বাসেৰে ঈশ্বৰৰ কৰুণা গ্ৰহণ কৰাটোৰ ওপৰত ভিত্তি কৰা। আৰু ঈশ্বৰ নিশ্চয় দয়াবান আৰু তেওঁ আমাৰ বাবে বহুতো কাম কৰি আছে যাৰ বাবে আমি যোগ্য। মোক কিবা এটা ক'ব দিয়া যদি ঈশ্বৰ প্ৰত্যেকবাৰে আমাৰ লগত গুৰুত্ব হৈ লেনদেন কৰিলে হয় আমি কিবা এটা মূৰ্খৰ কাম কৰিলোহেঁতেন। কিন্তু অন্যহাতে মোক এইটো ক'ব দিয়া, বাইবেলে পুৰস্কাৰৰ বিষয়ে কয়, উদাহৰণস্বৰূপে বিশ্বাসৰ অবিহনে ঈশ্বৰ সন্তুষ্ট কৰাটো অসম্ভৱ। সেইসকল যিয়ে তেওঁৰ সৈতে আহে নিশ্চয় বিশ্বাস কৰে যে তেওঁৱেই হয় আৰু তেওঁ সেইসকলৰ পুৰস্কাৰ দিয়াটা যি কেতিয়াও নিশ্চিত নহয়, কেতিয়াও চিন্তিত নহয় আৰু সিহঁতৰ জীৱনটো অনাই বনাই থাকে। আৰু উদাসীনসকলক তেওঁ পুৰস্কাৰ দিওঁতা যিয়ে প্ৰত্যেক সপ্তাহতে গীৰ্জালৈ যায় কিন্তু সিহঁতৰ ব্যৱহাৰে কেতিয়াও কাকো জানিব নিদিয়ে যে সিহঁত খ্ৰীষ্টান, তেওঁ সেইসকলক পুৰস্কাৰ দিওঁতা যি অন্তৰেৰে তেওঁক বিচাৰে। তেওঁ সেইসকলক পুৰস্কাৰ দিওঁতা যি অন্তৰেৰে তেওঁক বিচাৰে। মই তোমালোকক কিবা এটা ক'ব পাৰোঁনে? এই প্ৰেক্ষাগৃহত থকা প্ৰত্যেকজনৰে লগত কিবা এটাৰ বিষয়ে ঈশ্বৰে লেনদেন কৰি আছে যদি তুমি তেওঁক শুনি আছা। প্ৰত্যেকেই, আৰু কেৱল সেয়াই নহয়, তুমি যিমান দিনলৈ জীয়াবা সিমান দিন তেওঁ থাকিব, কাৰণ আমাৰ মাজৰ কোনেও তেতিয়ালৈ আমাৰ এটা মঙহ থাকিব সেই নিখুততাৰ ঠাই গৈ নাপায়। আমাৰ কাম হ'ল ইয়াৰ বাবে জোৰ দি থকা। ঈশ্বৰে তোমাৰ লগত যিহক লৈ লেনদেন কৰি নাথাকক কিয়, আৰু তেওঁ হয়তো তোমাৰ লগত বহুতো কথাৰ বিষয়ে লেনদেন কৰি আছে, কিন্তু তুমি যদি শিকিলা কেনেকৈ তেওঁৰ পৰা শুনিব পাৰি তেন্তে সম্ভৱতঃ এটা কথা আছে যিটো ঈশ্বৰে তোমাৰ লগত অন্য মানুহতকৈ বেছি লেনদেন কৰে। তুমি এতিয়া চিন্তিত হোৱা দৰকাৰ। তোমাক মই কিবা এটা ক'ব পাৰোঁনে? যিকোনো বস্তু তুমি অধিকাৰ কৰিব পাৰা যদি তুমি সেইটোক লৈ চিন্তিত হোৱা। মোৰ বহু বছৰ ভালকৈ মনত আছে যেতিয়া মোৰ ঈশ্বৰৰ লগত এটা সম্বন্ধ আছিল, কিন্তু এইটো এটা উদাসীন সম্বন্ধ আছিল। মই সদায় ইয়াক এনেকৈ ক'ব বিচাৰোঁ, মই নৰকৰ পৰা আঁতৰি থাকিবলৈ যথেষ্টভাৱে যীশুক পাইছিলোঁ কিন্তু বীজত খোজকাঢ়িবলৈ নহয়। মই বিশ্বাস কৰোঁ আমি আমাৰ ঈশ্বৰৰ লগত থকা সম্বন্ধটোক লৈ চিন্তিত হ'ব লাগে। আমি আমাৰ দৈনিক জীৱনত বিজয় পাবলৈ ভোকাতুৰ হ'ব লাগে আৰু আমি এনেকুৱা ধৰণৰ জীৱন জীয়াব লাগে যিটো আচলতে ঈশ্বৰে আমাক জীয়াটো বিচাৰে। তেওঁ তুমি এটা মহান জীৱন পোৱাটো বিচাৰে, এটা মধ্যমীয়া জীৱন নহয়। সেয়ে আজি আমি কিছুমান সম্ভাৰ আগবঢ়াইছোঁ যিয়ে মই বিশ্বাস কৰোঁ তোমাৰ এটা বিজয় জীৱন সন্ধান কৰাত সঁচাকৈ সহায় কৰিব। সকলোবোৰ খবৰ লিখি লোৱা আৰু অনুগ্ৰহ কৰি আমাৰ লগত থাকা, কাৰণ মোৰ লগত কিছুমান ভাল খবৰ আছে যিটো মই অনুষ্ঠানৰ শেষত ভগাই ল'ম। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন যুৱগুণ উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এআইটো সময় জীৱন উপভোগ কৰাৰ